वाहन चालक एक जरूरी खबर लिश क्यों राजपथ अपनी वाहन चलाते मानि चल लगे কেবাটাও গুরুত্বপূর্ণ নিয়ম আর ইতিমধ্যে অসমারক্ষীর তরফৰ পৰা প্ৰশাসনৰ তৰফৰ পৰা কেবাটাও গুরুত্বপূর্ণ নিয়মৰ বিষয়ে জনোৱা হৈছে। আপুনি ৰাজপথত এই নিয়ম কেটা মানি চলিব লাগিব, গতিকে ৰাজপথত বাহন চলাওতে কি কি নিয়ম আপুনি মানি চলিব লাগিব সবিশেষ জনাম টাইম এটৰ দৰ্শকসকলক জনাইছো। মুহূৰ্তৰ বিস্তৃত খবৰ, ৰাজপথত বাহন চলাওতে আপুনি কেবাটাও জৰুৰী নিয়ম মানি চলিব লাগিব, বাহনৰ চালকলৈ এক জৰুৰী খবৰ এই মুহূৰ্তত। राजपथत गाड़ी चलाते मानि लगे कईटाम नियम स्टप लाइन पाचफाले रखक आपनार बाहन एक जाननी जारी करा जाननी उल्लेख करा स्टप लाइन पाचफाले रखा लगे आपनार बाहन जेतिया ट्रेफिक सिग्नल बंध हर सम्भावना थके स्टप लाइन पाचफाले वाहन रखार आहवान जाना है। অসমৰক্ষী তৰফৰ পৰা এক জাননী জাৰি কৰা হৈছে প্ৰতিগৰাকী বাহনৰ চালকলৈ। ষ্টপ লাইন পাৰ হোৱাটো এক অপৰাধ বুলিও গণ্য কৰা হয়। পথচাৰীসকলে ৰাস্তা পাৰ হোৱাৰ ঠাইত নৰখাব আপোনাৰ বাহন, অৰ্থাৎ জেব্ৰা ক্ৰসিংত আপোনাৰ বাহন নৰখাবলৈ আহ্বান জনোৱা হৈছে অসমৰক্ষী তৰফৰ পৰা। পথচাৰীয়ে পথ অতিক্ৰম কৰাৰ পূৰ্বে বাহন ৰখাৰ আহ্বান জনাইছে অসমৰক্ষী। ট্রেফিক সিগনেল মানি চলার আহ্বান জানাইছে প্রশাসনে। রাজপথৰ ট্রেফিক সিগনেল মানি বাহন চলোৱাৰ আহ্বান জানাইছে প্রশাসনৰ তৰফৰ পৰা। যদি এক বিশেষ জাননী জারি করা হৈছে মুহূৰ্তত প্ৰতিগৰাকী বাহনৰ চালকলৈ জৰুৰী খবৰ, কিয়নো অসম আৰক্ষী তৰফৰ পৰা কেবাটাও নিয়ম জারি কৰিছে। গতিকে এই মুহূৰ্তত আমি আপোনালোকক দেখাবলৈ যত্ন কৰিম অসম আৰক্ষী তৰফৰ পৰা এক বিশেষ জাননী জারি করা হৈছে। সেই জাননীত কেতবোৰ কথা উল্লেখ কৰা হৈছে, আপোনালোকে ৰাজপথত বাহন চলাওতে মানি চলিব লাগিব কেবাটাও গুৰুত্বপূৰ্ণ নিয়ম। গতিকে এই মুহূৰ্তত অসম আৰক্ষীৰ তৰফৰ পৰা এক বিশেষ জাননী জাৰি কৰা হৈছে। এয়া আসাম পুলিচ পথ সুৰক্ষা বুলি উল্লেখ কৰা হৈছে। অসম আৰক্ষীৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে যে পথৰ নীতি নিয়ম মানি চলক, আপোনাৰ পথত থাকক, পথৰ নীতি নিয়ম মানি চলিলে আপোনাৰ বাবে অন্য লোকৰ অসুবিধা নহয় আৰু সকলোৱে সুৰক্ষিত থাকিব। গতিকে প্ৰথমটো ইয়াত উল্লেখ কৰা হৈছে ট্ৰেফিক সিগনেল আপুনি মানি চলক, ৰাজপথ পাৰ হওঁতে ৰঙা লাইটত ৰৈ দিব, হালধীয়া লাইটত যাবলৈ সাজু হ'ব আৰু সেউজীয়া সংকেতত যাব পাৰিব বুলি উল্লেখ কৰা হৈছে। দ্বিতীয়তে উল্লেখ কৰা হৈছে পথচাৰী ক্ৰসিঙৰ প্ৰতি লক্ষ্য ৰাখিব, পথচাৰীসকলে ৰাস্তা পাৰ হোৱাৰ ঠাইত আপোনাৰ গাড়ীখন নৰখাব, পথচাৰীয়ে পথ অতিক্ৰম কৰাৰ পূৰ্বে বাহনখন ৰখাই দিয়ক আৰু সাৱধান হওক, অৰ্থাৎ সাৱধান হ'বলৈ প্ৰতিগৰাকী বাহনৰ চালকক আহ্বান জনাইছে অসম আৰক্ষীৰ তৰফৰ পৰা। আৰু লগতে দ্বিতীয়তে উল্লেখ কৰা হৈছে ষ্টপ লাইনৰ পিছফালে থাকক, যেতিয়া ট্ৰেফিক বন্ধ হোৱাৰ সম্ভাৱনা থাকে অনুগ্ৰহ কৰি ষ্টপ লাইনৰ পিছফালে বাহনখন ৰখাওক। ষ্টপ লাইন পাৰ হোৱাটো যান বাহন চলাচলত ব্যাঘাত জন্মায় বুলি উল্লেখ কৰা হৈছে। আৰু লগতে উল্লেখ কৰা হৈছে যে এয়া এক অপৰাধ, গতিকে ষ্টপ লাইন পাৰ হোৱাটো এক অপৰাধ বুলি অসম আৰক্ষীৰ তৰফৰ পৰা উল্লেখ কৰা হৈছে। বিশেষ জাননীখন অসম আৰক্ষীৰ তৰফৰ পৰা খন্তেক সময় পূৰ্বে জাৰি কৰা হৈছে। প্ৰতিগৰাকী বাহনৰ চালকে নিয়মসমূহ মানি চলিব লাগিব, ৰাজপথত ট্ৰেফিক ছিগনেল মানি চলাটো খুবেই জৰুৰী। আৰু পুনৰবাৰ অসম আৰক্ষীৰ তৰফৰ পৰা সকিয়নি দিয়া হৈছে ট্ৰেফিক ছিগনেল মানি চলিবলৈ, সকিয়নি দিয়া হৈছে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ। ৰাজপথ পাৰ হওঁতে ৰঙা লাইটত ৰৈ দিব, হালধীয়া লাইটত যাবলৈ সাজু হ'ব আৰু সেউজীয়া সংকেতত যাব পাৰিব, অৰ্থাৎ পুনৰবাৰ অসম আৰক্ষীৰ তৰফৰ পৰা সতৰ্কবাণী দিয়া হৈছে ট্ৰেফিক ছিগনেল যদি আপুনি মানি নচলে তেতিয়াহ'লে কিন্তু বিপদত পৰিব। অসম আৰক্ষী কঠোৰ হৈ পৰিছে। অসম আৰক্ষীৰ তৰফৰ পৰা আজিৰ দিনটোত এই জৰুৰী জাননী জাৰি কৰা হৈছে, য'ত উল্লেখ কৰা হৈছে পুনৰবাৰ ৰাইজক সকিয়াই দিয়া হৈছে ট্ৰেফিক ছিগনেল মানি চলাৰ আহ্বান জনোৱা হৈছে। তৃতীয়তে পথচাৰী ক্ৰসিঙৰ প্ৰতি লক্ষ্য ৰাখিব, অৰ্থাৎ পথচাৰীসকলে যাতে ভালদৰে ৰাজপথ পাৰ হ'ব পাৰে তাৰ প্ৰতি প্ৰতিখন বাহনৰ দুচকীয়া চাৰিচকীয়া প্ৰতিখন বাহনৰ চালকক আহ্বান জনোৱা হৈছে পথচাৰী ক্ৰসিঙৰ প্ৰতি লক্ষ্য ৰাখিবলৈ। ইয়াত উল্লেখ কৰা হৈছে পথচাৰীসকলে ৰাস্তা পাৰ হোৱা ঠাইত আপোনাৰ গাড়ীখন নৰখাব সেইবুলি উল্লেখ কৰা হৈছে। লগতে পথচাৰীয়ে পথ অতিক্ৰম কৰাৰ পূৰ্বে বাহনখন ৰখাই দিয়ক আৰু সাৱধান হওক, যাতে কোনো পথচাৰী সমস্যাত নপৰে তাৰ বাবে বাহনখন ৰখাই দিবলৈ উল্লেখ কৰা হৈছে আৰু সাৱধান হ'বলৈ আহ্বান জনোৱা হৈছে। গতিকে ষ্টপ লাইনৰ পাছফালে বাহন ৰখাবলৈও আহ্বান জনোৱা হৈছে। যেতিয়া ট্ৰেফিক বন্ধ হোৱাৰ সম্ভাৱনা থাকে অনুগ্ৰহ কৰি ষ্টপ লাইনৰ পাছফালে আপোনাৰ বাহনখন ৰখাওক। ষ্টপ লাইন পাৰ হোৱাটোৱে যান বাহন চলাচলত ব্যাঘাত জন্মায়, গতিকে যান বাহন চলাচলত যাতে ব্যাঘাত নজন্মে তাৰ প্ৰতি লক্ষ্য ৰাখি অসম আৰক্ষীৰ তৰফৰ পৰা বিশেষ জাননী জাৰি কৰা হৈছে। আৰু লগতে ষ্টপ লাইন পাৰ হোৱাটো এক অপৰাধ বুলি ইয়াত গণ্য কৰা হয় বুলি উল্লেখ কৰা হৈছে। গতিকে আজিৰ দিনটোত অসম আৰক্ষীৰ তৰফৰ পৰা এই বিশেষ জাননী জাৰি কৰা হৈছে। এই মুহূৰ্তত খুবেই জৰুৰী খবৰ জনাই আছোঁ।
কেবাটাও নিয়ম আপোনাক মানি চলিবলে আহ্বান জনোৱা হৈছে। অসমৰ তৰফৰ পৰা জনোৱা হৈছে প্ৰতিগৰাকী দুচকীয়া চাৰিচকীয়া বাহনৰ চালকলৈ বহুতো এক জৰুৰী খবৰ, কিয়নো আজি দিনটোত অসম আৰক্ষী তৰফৰ পৰা প্ৰশাসনৰ তৰফৰ পৰা পথত ৰাজপথত গাড়ী চলাওঁতে এই জৰুৰী নিয়মসমূহ মানি চলিবলৈ পুনৰবাৰ আহ্বান জনোৱা হৈছে।